নমস্কাৰ বন্ধুসকল, শংকৰজিত কিচেনৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকে হয়তো ইতিমধ্যে গম পাইছে যে পিঞ্চি গগৈ আৰু পৰাগৰ মাজত যি সম্পৰ্ক আছিল, সেই সম্পৰ্কৰ লাহে লাহে ওলাই আহিছে। প্ৰথম অৱস্থাত পিঞ্চি গগৈ পৰাগক অভিযোগ কৰিছিল যে পৰাগে অপহৰণ কৰি লৈ গৈছিল, মই কোনো ধৰণৰ পৰাগ নামৰ ল'ৰাক চিনি নাপাওঁ। কিন্তু লাহে লাহে পিঞ্চি গগৈ তেখেতৰ মতামত সলনি কৰিছে। এতিয়া বৰ্তমান কৈছে যে মই পৰাগক চিনি পাওঁ, আমাৰ দুটাৰ মাজত প্ৰেমৰ সম্পৰ্ক আছিলে। সঁচাকৈ পিঞ্চি গগৈ সেই দুমুখীয়া মুখখন দেখিলে আপুনি হয়তো আচৰিত হ'ব। তেখেতে এদিনাখন এটা কথা কয়, আনদিনাখন এটা কথা কয়, আৰু এনেকৈ পৰাগক তেখেতে যিটো জালৰ মাজত মেৰিয়াই লৈছে শুনিলে হয়তো আপুনি আচৰিত হ'ব। ধুনীয়াক আছিল আৰু সি আছিল গাড়ীখনৰ ভিতৰত, আৰু মই ভবা নাছিলোঁ যে মোক গাড়ীত বহাই লৈ যাব, ক'ৰবাত স্পীড কৰি লৈ গৈছে। যেতিয়া মই হুলস্থুল কৰিছোঁ, হুলস্থুল কৰাৰ কাৰণে মোক কৈছে ৰ'বাচোন সেই বুলি কৈ দম দি পানী খুৱাইছে। পানী খোৱাৰ পাছত অট'মেটিকলি মই বেহুচ হৈ গৈছোঁ, মই নাজানো। পিঞ্চি গগৈ মতে বলপূৰ্বকভাৱে বিবাহত আবদ্ধ কৰাইছিল পৰাগে। অৱশেষত পৰাগৰ যি আচল চৰিত্ৰৰ কথা গম পাই পিঞ্চি গগৈ পৰাগৰ জীৱনৰ পৰা আঁতৰি আহিবলৈ সিদ্ধান্ত ল'লে। পৰাগে হেনো এয়া দ্বিতীয় বিবাহ কৰাইছে। গতিকে তেখেতে কি কৈছিলে প্ৰথমতে শুনি লওঁ আহক। মই বিয়া হৈছিলোঁ, হৈছিলনে হৈছিলনে? তোমাকতো মই এনেকুৱা বুলি ভবা নাছিলোঁ। তুমি যে তোমাৰ ওপৰত যে ইমান বেয়াকৈ কেছ আছে, কিবা আছে, মই পিঞ্চি গগৈ মতে পৰাগে বাৰে বাৰে ফোনত কৈছিল যে মই আত্মহত্যা কৰিম যদিহে মই তোমাক নাপাওঁ। আত্মহত্যা কৰাৰ ভয়ত হেনো পিঞ্চি গগৈ পৰাগলৈ বিবাহত আবদ্ধ হৈছিল। এই কথাষাৰ কিমান গ্ৰহণযোগ্য আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এতিয়া বৰ্তমান শুনি লওঁ আহক পৰাগে এই কথাক লৈ কি কথা কৈছিল, শুনি লওঁ আহক। যোৱা ছমাহ সাতমাহমানৰ ইমানখিনি হৈ যোৱাৰ পিছত মোক চিনি নাপাওঁ বুলি কৈ দিছে এতিয়া, সেইটো মই আচৰিত। আৰু বহুতখিনিৰ মাজত এতিয়া মই মাজে মাজে গৈ তাইক তাতো খুৱাই দিব লাগে কেতিয়া। সুবৰ্ণসকল, পিঞ্চি গগৈ দুমুখীয়া মুখখন হয়তো আপোনালোকে গম পালেই। কিয় দুমুখীয়া বুলি কৈছোঁ, প্ৰথম অৱস্থাত তেখেতে কৈছিল যে মোক অপহৰণ কৰি লৈ গৈছিল, বলপূৰ্বকভাৱে মোক গাড়ীত পানী খাবলৈ দিছিল, আৰু পানী খোৱাৰ পিছত মই অচেতন হৈ গৈছিলোঁ, আৰু ক'লৈ লৈ গৈছিলে মোক মই ক'ব নোৱাৰোঁ। আৰু পিছদিনাখনে তেখেতে আকৌ তেখেতৰ যি কথোপকথন সলনি কৰি দিলে। তেখেতে কৈছে যে মই পৰাগক চিনি পাওঁ, আমি ইজনে ইজনক ভাল পাইছিলোঁ, আৰু ভাল পোৱাৰ পিছতে বিবাহত আবদ্ধ হৈছিলোঁ। এনেকৈ এদিনাখন আন এটা কথা, ইদিনাখন আন এটা কথা কৈ পিঞ্চি গগৈ কিয় বিপদত পেলাবলৈ চেষ্টা কৰিছে পৰাগক, সেয়া কথা আমি সঁচাকৈ তাৰ ভিতৰৰ কথাখিনি আমি গম পোৱা নাই। কিন্তু পৰাগৰ নিচিনা এজন সহজল ল'ৰা পোৱাটো আটাইতকৈ কঠিন, কিয়নো পৰাগে সকলোখিনি কথাই জানিছিলে পিঞ্চি গগৈ অৱস্থাৰ কথা। তৎসত্ত্বেও কিন্তু পিঞ্চি গগৈ পৰাগে সঁচা অন্তৰে ভাল পাইছিল। পৰাগে ইতিমধ্যে কৈছে যে যদিহে তেখেতে দ্বিতীয় বিবাহ কৰিছে তেন্তে সকলোতে খবৰ কৰক, মই প্ৰমাণ দিব পাৰিম যে মই দ্বিতীয় বিবাহ কৰোৱা নাই। সেয়ে আমি ক'ব পাৰোঁ যে পিঞ্চি গগৈ তেখেতে কিছুমান কথা সলনি কৰিছে, তেখেতে বিপদত পেলাবলৈ চেষ্টা কৰিছে পৰাগক। পিঞ্চি গগৈ এটা কথা বাৰে বাৰে কৈছে যে পৰাগে আত্মহত্যা কৰিবলৈ চেষ্টা কৰিছিল, আত্মহত্যা কৰা ভয়তহে মই পৰাগলৈ বিবাহত আবদ্ধ হৈছিলোঁ। এই কথাষাৰ কিমান গ্ৰহণযোগ্য বন্ধুসকল, কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কোনোবাই আত্মহত্যা কৰিব বুলিয়েই দুদিন বিবাহত আবদ্ধ হোৱাৰ পিছত পুনৰ ঘূৰি অহাটো কিমান গ্ৰহণযোগ্য আপোনালোকে হয়তো নক'লেও ইতিমধ্যে গম পাইছে। গতিকে অসমবাসীৰ ৰাইজে পৰাগৰ লগত থকাটো উচিত বুলি মই ভাবোঁ। আৰু পিঞ্চি গগৈ কথাষাৰ পুনৰ ভাবি চাবলৈ মই আহ্বান জনাইছোঁ এই ভিডিঅ'ৰ জৰিয়তে। গতিকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, আৰু আপোনালোকৰ মতামতটো বহুতেই ইম্পৰ্টেণ্ট, মতামত আগবঢ়াবলৈ নাপাহৰিব। এইটো ভিডিঅ' এতিয়া বিদায় লৈছোঁ, পুনৰ খবৰলৈ আহি আছোঁ সকলোখিনি। গতিকে ধন্যবাদ।